হেল্ল' এভৰিৱান, ইতিমধ্যে আপোনালোকে গম পাইছে যে আজিৰ ভিডিঅ'টো কিহৰ ওপৰত ভিত্তি কৰি বনাবলৈ লৈছোঁ। যিহেতু জিটি আৰু পিজিটি টিচাৰৰ যি অনলাইন এপ্লিকেশ্যন সেয়া আৰম্ভ হোৱা নাছিলে, যদিও বিজ্ঞাপন যোৱা বছৰে প্ৰকাশ পাইছিলে 27 ডিচেম্বৰ তাৰিখে। দুদিন আগতে শিক্ষামন্ত্ৰী অনুজ পেগুৱে ঘোষণা কৰিলে যে যি অনলাইন এপ্লিকেশ্যনৰ প্ৰচেছ সেয়া 21 অক্টোবৰৰ পৰা আৰম্ভ হ'ব, অহা 21 অক্টোবৰ। আৰু আপোনালোকে স্ক্ৰীণত দেখিবলৈ পোৱা এইখন পিজিটিৰ এডেণ্ডাম হয়। প্ৰথমখন যিখন ওপৰত আছে সেইখন প্ৰভিঞ্চিয়েল ছেকেণ্ডেৰী স্কুলৰ হয় আৰু তলৰখন গভৰ্ণমেণ্ট স্কুলসমূহৰ হয়। আৰু বাকী নেক্সট শ্লাইডত এখন জিটিৰ কাৰণে হয়, জিটিৰ এডেণ্ডাম প্ৰভিঞ্চিয়েল আৰু গভৰ্ণমেণ্টৰ। এতিয়া মই নাম্বাৰ অফ ভেকেঞ্চিজ এইখিনি ডিছকাছ কৰিম ডিটেইলত। পেপাৰত প্ৰকাশ পাইছিলে আজি। গতিকে যি নাম্বাৰ অফ ভেকেঞ্চি পিজিটিৰ কাৰণে আছে আপোনালোকে চাব পাৰে স্ক্ৰীণত। একাউণ্টেঞ্চি এডভান্স আছামিজ টোটেল 32টা ছাবজেক্টৰ আছে। গ্ৰেণ্ড টোটেল যি নাম্বাৰ অফ পোষ্ট হয় সেয়া 1385। আপোনালোকে ভিডিঅ'টো পজ কৰি চাই ল'ব পাৰিব বা যিটো PDF আছে সেইটো ডাউনলোড কৰি ল'ব পাৰিব। মই ডেছক্ৰিপশ্যনত গুগল ড্ৰাইভৰ লিংকটো প্ৰভাইড কৰি দিম। আৰু যদি আপোনালোকে চাই পিজিটিৰ যি টিচাৰ পিজিটিৰ গভৰ্ণমেণ্ট স্কুলসমূহৰ সেইসমূহৰ ভেকেঞ্চিৰ এনেকুৱা ধৰণৰ 102টা ভেকেঞ্চি আছে। আৰু আটাইসমূহ ছাবজেক্টত, কিন্তু আটাইকেইটা ছাবজেক্টত গভৰ্ণমেণ্ট স্কুলসমূহত ভেকেঞ্চি নাই। আপোনালোকে দেখিছিলে যে প্ৰভিঞ্চিয়েল স্কুলত প্ৰায় 32টা ছাবজেক্টত ভেকেঞ্চি আছে, কিন্তু ইয়াৰে প্ৰায় 23টা ছাবজেক্টতহে গভৰ্ণমেণ্ট স্কুলসমূহত ভেকেঞ্চি আছে আৰু ইয়াৰ পৰিমাণ 102টাহে টোটেল। চ' 1385 টোটেল যি প্ৰভিঞ্চিয়েল স্কুল হয় সেইসমূহৰ পিজিটি ভেকেঞ্চি, আৰু তাৰে 102টা, আৰু ইয়াৰ উপৰিও 102টা ভেকেঞ্চি হৈছে গভৰ্ণমেণ্ট স্কুলত। গতিকে টোটেল নাম্বাৰ অফ পোষ্ট আপোনালোকৰ কিমানটা হ'ব? 1385। চ' যি পিজিটি টিচাৰ হয় তাৰ টোটেল পোষ্ট আপোনালোকে ধৰিব পাৰে 385, আৰু লগতে ইয়াৰ যি গভৰ্ণমেণ্ট স্কুল হয় ইয়াত দেখিব পাইছে আপোনালোকে 102টা। চ' 1487টা পোষ্ট ভেকেঞ্চি আছে। নেক্সট স্লাইডত যদি চাই গ্ৰেজুৱেট টিচাৰ ভেকেঞ্চি টোটেল যি ওপৰৰ যিখন লিষ্ট হয় সেইখন প্ৰভিঞ্চিয়েল স্কুলৰ হয় আৰু তলৰখন গভৰ্ণমেণ্ট স্কুলৰ হয়। প্ৰভিঞ্চিয়েলত প্ৰায় 8004টা ভেকেঞ্চি আছে আৰু গভৰ্ণমেণ্ট স্কুলসমূহত প্ৰায় 226টা ভেকেঞ্চি আছে। আৰু তাৰে যি মেথমেটিক্স টিচাৰৰ কাৰণে এইবাৰ এক্সট্ৰাকৈ ভেকেঞ্চি ওলাব বুলি কৈছিলে, যে বহুত স্কুল এনেকুৱা আছে যিসমূহত ছায়েন্স টিচাৰ আছে কিন্তু মেথছৰ টিচাৰ নাই। চ' সেইটো কাৰণে 1700টা, প্ৰায় 1700তকৈ অধিক পোষ্ট মেথছৰ কাৰণে ওলাব বুলি কৈছিলে। গ্ৰেজুৱেট টিচাৰ মেথছৰ কাৰণে 1737টা পোষ্ট, 1737টা পোষ্ট আছে প্ৰভিঞ্চিয়েল স্কুলৰ। আৰু যি গভৰ্ণমেণ্ট স্কুল তাত আপোনালোকে তলত দেখিব পাইছে এইটো, তাত আপোনালোকে 29টা পোষ্ট আছে। টোটেল মেথছৰ পোষ্ট আপোনালোকে 1766টা হ'ব, মেথছ প্ৰভিঞ্চিয়েল আৰু গভৰ্ণমেণ্টৰ হিচাপ কৰি। আৰু ছায়েন্সৰ কাৰণে পোষ্ট 2111 হয়। আৰু যি হাইস্কুলৰ গ্ৰেজুৱেট টিচাৰ ফৰ গভৰ্ণমেণ্ট স্কুলৰ তাৰ 56 আছে। চ' টোটেল যদি আপোনালোকে কৰে এইটো হিচাপ কৰি ল'ব পাৰিব 2167 হ'ব। ঠিক সেইদৰে গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ আৰু গ্ৰেজুৱেট টিচাৰ হিন্দী আৰু সংস্কৃতৰ পোষ্টকেইটা আপোনালোকে টোটেল কৰি এড কৰি ল'ব পাৰে, যে প্ৰভিঞ্চিয়েলৰ কিমান আৰু গভৰ্ণমেণ্টৰ কিমান। চ' এইখিনি হ'ল নাম্বাৰ অফ ভেকেঞ্চিজ ফৰ জিটি, প্ৰভিঞ্চিয়েল আৰু গভৰ্ণমেণ্ট একেলগে। আৰু আপোনালোকে যদি নেক্সট পেজটো চাই সেইটো আছে গ্ৰেজুৱেট টিচাৰ মেথমেটিক্সৰ কাৰণে। বাকীখিনি এইটো শ্লাইড স্কিপ কৰিব পাৰে, অকল মেথমেটিক্সৰখিনি বা ছায়েন্সৰখিনি এইটো চাব পাৰে। যে যি কৈছিলে প্ৰথমে ঘোষণা কৰিছিল যে মেথমেটিক্সৰ টিচাৰ যিহেতু কম স্কুলসমূহত, চ' যিসমূহ ষ্টুডেণ্টে বা যিসমূহ প্ৰাৰ্থীয়ে মেথছত মেজৰ লৈ পেলাই B.Ed কৰিছে, চ' সেইসকলক বিবেচনা কৰা হ'ব সেই পোষ্টটোৰ কাৰণে। চ' সেই আপোনালোকে দেখিব পাইছে, মই জাষ্ট শ্বৰ্টকৈ কৈ দিছোঁ, গোটেইখিনি পঢ়ি দিয়া নাই, মই প্ৰথমতে পঢ়ি লৈছোঁ। চ' এতিয়া আপোনালোকক জাষ্ট বুজাই গৈছোঁ। চ' 50% যিসকলৰ মাৰ্কছ আছিলে গ্ৰেজুৱেট বা পষ্ট গ্ৰেজুৱেটত, আৰু লগতে তেওঁলোকৰ যদি মেথছত যদি তেওঁলোকৰ মেজৰ আছিলে আৰু উইথ পাছ কোৰ্চ কিহত লাগিব, ফিজিক্স, কেমেষ্ট্ৰি আৰু বায়'লজিত, চ' তেতিয়াহ'লে তেওঁলোক ইলিজিবল হয়। কিন্তু ইয়াত কোৱা নাই যে ফিজিক্স কেমেষ্ট্ৰিখিনি ইলিজিবল হয় বুলি, অকল মেথছত মেজৰ থাকিব লাগিব, সেইটো কম্পালচৰি। চ' ইয়াত দিয়া পইণ্ট অনুসৰি। আৰু ছেকেণ্ড পইণ্টটো হয় সেই অ'পেন যিসমূহ ইউনিভাৰ্চিটি আছে সেইসমূহক লৈ। অসমৰ যিসমূহ আছে, ধৰক আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত KKH, SOU বা ইগনো বা আইডল আছে, বা তেনেদৰে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিসমূহ ডিষ্টেঞ্চ এডুকেশ্যনৰ ব্যৱস্থা আছে তাৰ যিসমূহ প্ৰাৰ্থী হয় সেইসমূহ প্ৰাৰ্থীও ইলিজিবল হ'ব। নেক্সট পইণ্টটো হ'ল হাউ টু এপ্লাই। এপ্লাই কাৰণে আপোনালোকৰ গম পাইছে যে 21 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব 21 অক্টোবৰ 2024 পৰা। আৰু এপ্লিকেশ্যনৰ শেষ ডেটটো হৈছে 15 নৱেম্বৰ মিডনাইটৰলৈকে। গতিকে সেই এপ্লিকেশ্যন প্ৰচেছ যেতিয়া ওলাব তেতিয়া তাত ইন ডিটেইল ভালদৰে দিয়া হ'ব যে কিদৰে এপ্লাই কৰিব লাগিব, কি ডকুমেণ্টছ লাগিব। সেইটো আমি যেতিয়া এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব তেতিয়া ইন ডিটেইল ডিছকাছ কৰিম। এতিয়া যিহেতু ইমানেই দিয়া আছে, আৰু যিখিনি দিয়া আছে মই আটাইখিনি আপোনালোকৰ আগত উল্লেখ কৰিছোঁৱেই। আৰু সেই যিটো এপ্লিকেশ্যন পৰ্টেল হ'ব সেইটো ৱেবছাইটটো হ'ব academic.assam.gov.in।
আৰু এপ্লিকেশ্যন এজন ষ্টুডেণ্টৰ কাৰণে এটা এপ্লিকেশ্যনে গণ্য কৰা হ'ব নো মাল্টিপল এপ্লিকেশ্যন চেল বি একচেপ্টেড আৰু যদি কিবা ইনফৰমেশ্যন দিব লাগে তেতিয়াহ'লে যিটো এপ্লিকেশ্যন পৰ্টেল হ'ব madhyamik.assam.govt.in তাতে ডিটেইল দিয়া হ'ব আৰু বাকী নেক্সট আহিলে এক্সামিনেশ্যন ফিজটো জেনেৰেল যিখিনি বা আনৰিজাৰ্ভ কেটেগৰী ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণে 500 মেন ওমেন বুলি কথা নাই আনৰিজাৰ্ভ কেটেগৰীসকলৰ কাৰণে 500 আৰু যিসমূহ বাকী আদাৰ্ছ কেটেগৰী আছে OBC হওক বা ST SC PWD বা T ট্ৰাইবছ তেওঁলোকৰ কাৰণে 350 টকা যদি তেওঁলোকে এপ্লাই কৰিলে কিন্তু যদি পে'মেণ্ট নকৰে তেতিয়াহ'লে তেওঁলোকৰ এপ্লিকেশ্যন প্ৰচেছটো কমপ্লিট হৈছে বুলি গণ্য কৰা নহ'ব ফাৰ্ষ্ট পইণ্টৰ মতে আৰু ছেকেণ্ড পইণ্টৰ মতে যদি ফিজটো অলৰেডি এবাৰ দি দিয়া হ'ল সেইটো কোনো ৰিফাণ্ড কৰাৰ ব্যৱস্থা নাই আৰু বাকী যদি যিসমূহ গভৰ্ণমেণ্ট এমপ্লয়ী আছে ধৰি লওক অলৰেডি জব কৰি থকা ধৰক থাৰ্ড গ্ৰেডৰে হওক বা যিসমূহ ধৰক LP বা UPত কৰি আছে তেওঁলোকে গ্ৰেজুৱেট লেভেল বা হাইস্কুল টিচাৰৰ কাৰণে বা হাই ছেকেণ্ডেৰী টিচাৰৰ কাৰণে এপ্লাই কৰিব বা কিছুমান এনেকুৱা টিচাৰো আছে যিসমূহ অলৰেডি গ্ৰেজুৱেট পোষ্টত আছে কিন্তু তেওঁলোকে পোষ্ট গ্ৰেজুৱেট পোষ্টৰ কাৰণে এপ্লাই কৰিব চ' তেওঁলোকৰ কাৰণে নো অবজেকশ্যন চাৰ্টিফিকেটখন আপলোড কৰাটো সেইটো কম্পালচৰি হ'ব আৰু লগতে চাৰ্টিফিকেটখন এপ্লাই কৰাৰ পিছত উলিয়াই তেতিয়াহ'লে বা তাৰ পিছত যদি উলিয়াই বোলে ধৰি লৈছে এপ্লাই কৰিছে 21 তাৰিখে বা ধৰি লৈছোঁ 25 তাৰিখে এপ্লাই কৰিছে কিন্তু তেওঁলোকে NOC-খন ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত লাগিব বুলি পিছত উলিয়াইছে বা আপলোড নকৰিলে তেনেকুৱা ক্ষেত্ৰত তেওঁলোকৰ সেই এপ্লিকেশ্যনটো গণ্য কৰা নহ'ব ইয়াৰ পিছত আহিলে PWDৰ কাৰণে 40% তেওঁলোকৰ ডিজেবিলিটি থাকিব লাগিব এটলিষ্ট 1 আৰ্ম বা 1 লেগ বা লো ভিজন বা হিয়াৰিং ইম্পেয়াৰ্ডৰ কাৰণে উইল বি কনচিডাৰ্ড আণ্ডাৰ ৰিজাৰ্ভেশ্যন কেটেগৰী হেভিং মিনিমাম 40% অফ ৰিলিভেণ্ট ডিজেবিলিটি আৰু যি ফাইনেল চিলেকশ্যন হ'ব PWD তেওঁলোকৰ মেডিকেল এক্সামিনেশ্যন হ'ব এক্সাম হৈ যোৱাৰ পিছত হ'ব হয়তো আৰু পইণ্টটো হৈছে দ্য PWD কেণ্ডিডেট ক্লেইমিং ৰিজাৰ্ভেশ্যন আণ্ডাৰ PWD কেটেগৰী মাষ্ট ব্ৰিং এ PWD চাৰ্টিফিকেট UDID কাৰ্ড ইছ্যুড বাই কম্পিটেণ্ট অথৰিটি চ' তেওঁলোকৰ PWD ক্ৰাইটেৰিয়াটো ফুলফিল কৰিবৰ কাৰণে তেওঁলোকৰ PWD চাৰ্টিফিকেটখন লাগিব বা UDID কাৰ্ডখন লাগিব PWD কেণ্ডিডেট এলিজিবল ফৰ স্ক্ৰাইব হেভ টু অবটেইন এ চাৰ্টিফিকেট ফ্ৰম কনচাৰ্ণ ডিষ্ট্ৰিক্ট কমিশ্যনাৰ চ' যিসমূহ স্ক্ৰাইব দিয়া হয় এক্সামৰ কাৰণে চ' তেওঁলোকৰ কাৰণে তেওঁলোকে সেই তেতিয়াহে সেইটো পাব স্ক্ৰাইব পাব যেতিয়া তেওঁলোকে ডিষ্ট্ৰিক্ট কমিশ্যনাৰৰ পৰা চাৰ্টিফিকেটখন পায় নেক্সট আহিলে এডিশ্যনেল ইনফৰমেশ্যন এইকেইটা আটাইকেইটা ইনফৰমেশ্যনে GT আৰু PGT কাৰণে একেই হয় মই মাৰ্চ কৰি দিছোঁ কিন্তু যি থাৰ্ড ইনফৰমেশ্যনটো হয় সেইটো স্পেচিফিকেলি PGTৰ কাৰণে হয় মই কৈ দিছোঁ প্ৰথমৰ পৰা শেষৰলৈকে চ' যিসমূহ ডিগ্ৰী হয় আপোনালোকৰ গ্ৰেজুৱেটে হওক বা পোষ্ট গ্ৰেজুৱেট হওক সেইসমূহ UGC ৰিকগনাইজ হ'ব লাগিব সেইটো ফাৰ্ষ্ট পইণ্ট হয় তাৰপিছত এতিয়া আপোনালোকে ইতিমধ্যে মই ডিছকাছ কৰিলোঁ যে যিসমূহ পোষ্ট আছিলে মই দেখালোঁ বা আপোনালোকে এডভাৰটাইজমেণ্টটো দেখিলে ডিটেইল দেখিব পাইছে যে তাত কিমানটা পোষ্ট আছে ছাবজেক্ট ৱাইজ কিমান আছে ভেকেঞ্চি ৰিকেপটো কেনেকুৱা হয় ডিষ্ট্ৰিক্ট ৱাইজ বা মিডিয়াম ৱাইজ বা কেটেগৰী ৱাইজ সেইটো ওলোৱা নাই চ' সেইটো madhyamik.assam.govt ৱেবছাইটটোত প্ৰকাশ পাব কিন্তু এতিয়া জাষ্ট ছাবজেক্ট ৱাইজ যিমানটা ভেকেঞ্চি আছে সেইটোহে প্ৰকাশ পাইছে আৰু থাৰ্ড যিটো পইণ্ট হৈছে সেইটো হৈছে দ্য কেণ্ডিডেট চেল হেভ টু ৰিড দ্য ছেম ছাবজেক্ট এজ ওৱান অফ দ্য মেজৰ ছাবজেক্ট ইন ডিগ্ৰী লেভেল এইটো গ্ৰেজুৱেট যিসমূহ পোষ্টৰ কাৰণে এপ্লাই কৰিব যিসমূহ অকল গ্ৰেজুৱেট পোষ্টৰ কাৰণে এপ্লাই কৰিব তেওঁলোকে এইটো পইণ্ট ইগন'ৰ কৰিব পাৰে এইটো পোষ্ট গ্ৰেজুৱেটখিনিৰ কাৰণে অৰ্থাৎ যিসমূহ পোষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট পোষ্ট গ্ৰেজুৱেট পোষ্টৰ কাৰণে এপ্লাই কৰিবলগীয়া প্ৰাৰ্থী আছে ধৰি লৈছোঁ কোনোবা ষ্টুডেণ্ট আছে তেওঁলোকে ডিষ্টেঞ্চত আছামিজ লৈছে কিন্তু তেওঁলোকৰ বেচেলৰ ডিগ্ৰী আছিলে মেথছত বা বেলেগ ছাবজেক্টত আছিলে তেওঁলোকে সেই আছামিজত PGTৰ কাৰণে এপ্লাই কৰিবলৈ এলিজিবল নহ'ব অৰ্থাৎ সেই গ্ৰেজুৱেট যিটো ছাবজেক্ট আছিল তেওঁলোকৰ ডিগ্ৰী লেভেলত যিটো ছাবজেক্ট আছিলে সেইটো একেটা ছাবজেক্টে যদি পোষ্ট গ্ৰেজুৱেট লেভেলত থাকে তেতিয়াহে তেওঁলোকে সেই পোষ্ট গ্ৰেজুৱেট পোষ্টৰ কাৰণে এপ্লাই কৰিবলৈ এলিজিবল হ'ব সেইটো থাৰ্ড পইণ্টটো আৰু ফ'ৰ্থ পইণ্ট যিটো হৈছে দেয়াৰ উইল বি ন' প্ৰিফাৰেঞ্চ অফ ডিষ্ট্ৰিক্টছ অফ ফৰ এপইণ্টমেণ্ট আপোনালোকে যেতিয়া আপোনালোকৰ যেতিয়া নামটো আহিব মেৰিট লিষ্টত বা আপোনালোক যেতিয়া চিলেক্ট হৈ যাব চ' তেতিয়া আপোনালোকৰ ডিষ্ট্ৰিক্ট চিলেকশ্যনৰ কাৰণে কোনো প্ৰিফাৰেঞ্চ নাই বা এপ্লাই কৰা সময়তো ডিষ্ট্ৰিক্ট চিলেকশ্যনৰ কোনো প্ৰিফাৰেঞ্চ নাথাকিব ইট উইল বি ডিচাইডেড বাই ৱে অফ ৰেণ্ডমাইজেশ্যন চ' ৰেণ্ডমলি আপোনালোকক এখন ডিষ্ট্ৰিক্ট চিলেক্ট কৰি দিয়া হ'ব হয়তো মাৰ্কছৰ ক্ষেত্ৰত যদি কোনোবা মাৰ্কছ বেছি সেইটো ক্ষেত্ৰত দিব বুলিও ইয়াত কোনো ধৰণৰ ইন ডিটেইলছ প্ৰকাশ কৰা নাই আৰু যিটো ফিফ্থ পইণ্ট হৈছে সেইটো হৈছে যে এক্সামিনেশ্যন টোটেল 2.5 আৱাৰ্ছৰ হ'ব 2.5 ঘণ্টাৰ হ'ব আৰু কুৱেশ্যন থাকিব 140টা প্ৰতিটো কুৱেশ্যনত 1 মাৰ্কছ থাকিব আৰু সেই চিলেবাছখন যিখন দিছিলে সেইখনে হয়তো হ'বগৈ যিটো 27 ডিচেম্বৰ যিটো এডভাৰটাইজমেণ্ট আছিল তাত চিলেবাছখন দিছিলে কিন্তু ইন ডিটেইল দিয়া হোৱা নাছিলে তাত কৈছিল যে পেডাগজিৰ 50 মাৰ্কছ আছিলে আছাম এণ্ড স্পিকুলৰ হ'ব 50 মাৰ্কছ 30 মাৰ্কছ হ'ব ইংলিছৰ আৰু বাকী যি 10 মাৰ্কছ সেইটো GK এণ্ড কাৰেণ্ট এফেয়াৰ্ছ হ'ব আৰু বাকী 5 মাৰ্কছ সেইটো হ'ল যিসমূহ যোৱাবাৰ যিসমূহ প্ৰাৰ্থী আছিলে যিসমূহে পাছ কৰিছিলে কিন্তু তেওঁলোকে এপইণ্টমেণ্ট পোৱা নাছিলে চ' তেওঁলোকৰ
তেওঁলোকে যিটো পাৰ্চেণ্টেজ পাইছিলে চ' সেইটোৰ ওপৰত বেছ কৰি 5 মাৰ্কছৰ ওপৰত দিয়া হ'ব যদি কোনোবাই যদি 60% পাইছে কোনোবাই তেতিয়াহ'লে ধৰক 3 দিয়া হ'ব চ' সেইটো হিচাপত দিয়া হ'ব তেওঁলোকক সেই 5 মাৰ্কছটো আৰু বাকী যি 5 মাৰ্কছ আছিলে সেইটো NCCৰ কাৰণে 5 মাৰ্কছ অৰ কালচাৰেল যিখিনি কালচাৰ যদি ৰিপ্ৰেজেণ্ট কৰিছে কোনোবা ষ্টেটক বা যদি কোনোবা স্পৰ্টছৰ ৰিপ্ৰেজেণ্ট কৰিছে তেওঁলোকৰ কাৰণে 5 মাৰ্কছ যিকোনো এটাত হ'লেই হ'ব আৰু বাকী NCCৰ যি 5 মাৰ্কছটো তাৰ ডিষ্ট্ৰিবিউশ্যনটো বেলেগ বেলেগ হয় NCC C চাৰ্টিফিকেটৰ কাৰণে 5 মাৰ্কছ আৰু NCC B চাৰ্টিফিকেটৰ কাৰণে 3 মাৰ্কছ হ'ব চ' সেইটো 10 মাৰ্কছটো এক্সট্ৰা কিন্তু যিটো ৰিটেন এক্সামিনেশ্যন হ'ব সেইটো 140 মাৰ্কছৰ আৰু যদি যোৱাবাৰ এডভাৰটাইজমেণ্ট মতে হয় তেতিয়াহ'লে সেইটো 50 মাৰ্কছ ফৰ পেডাগজি 50 ফৰ আছামিজ পিপুল মই ইতিমধ্যে ক'লোঁ 30 ফৰ ইংলিছ এণ্ড 10 ফৰ GK এণ্ড কাৰেণ্ট এফেয়াৰ্ছ আৰু এইবাৰ আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল যে এইবাৰ নিগেটিভ মাৰ্কিং আছে 0.25 মাৰ্কছ সেইটো আপোনালোকে 0.62 দেখিব পাইছে 0.25 ফৰ ইচ কুৱেশ্যন আৰু যিখন কুৱেশ্যন পেপাৰ থাকিব সেইখন মাল্টিলিংগুৱেল হ'ব আছামিজ বেংগলী বড়ো ইংলিছ মিডিয়াম এইকেইটাত হ'ব কিন্তু যদি কিবা কুৱেশ্যনত যদি প্ৰব্লেম হয় হাউএভাৰ ইন কেছ অফ কনফিউজন তেতিয়াহ'লে কি হ'ব ইংলিছ ভাৰ্চন চেল বি ট্ৰিটেড এজ অথেণ্টিক ভাৰ্চন যদি ধৰি লৈছোঁ কিবা এটা কুৱেশ্যন বনাইছে প্ৰথমতে ইংলিছত কিন্তু ট্ৰেঞ্চলেশ্যনত বা কিবা কাৰণত প্ৰব্লেম হ'ল অসমীয়াত বা বেলেগ এটা লেংগুৱেজত তেতিয়া আপোনালোকে সেইটো যিটো ইংলিছত কুৱেশ্যনটো যিটো মতে আছিলে সেইটো মতে কনচিডাৰ কৰা হ'ব আৰু নো TADA উইল বি এডমিচিবল ফৰ এপিয়াৰিং ইন দ্য এক্সামিনেশ্যন 8 নম্বৰ পইণ্টটো ইমান ইম্পৰ্টেণ্ট নহয় আৰু যিটো 9 পইণ্ট আছে সেইটো হৈছে এক্সামিনেশ্যন ভেন্যু ডিষ্ট্ৰিক্টকেইখন লৈ পেলাই আপোনালোকে যেতিয়া এপ্লাই কৰিব তেতিয়া হয়তো এপ্লাই কৰাৰ সময়ত ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব দিব যে আপোনালোকৰ এক্সামিনেশ্যন চেণ্টাৰ কি দিব বিচাৰিছে বা প্ৰিফাৰেঞ্চ হয়তো চিলেক্ট কৰিব দিব তাইখন ডিষ্ট্ৰিক্টত দিয়া নাই অনলি কাছাৰ ডিব্ৰুগড় যোৰহাট কামৰূপ মেট্ৰ' কোকৰাঝাৰ লখিমপুৰ নলবাৰী আৰু শোণিতপুৰ অকল 9খন ডিষ্ট্ৰিক্টত দিছে এক্সাম চেণ্টাৰ অকল 9খন ডিষ্ট্ৰিক্টত হ'ব চ' কেণ্ডিডেট উইল হেভ টু চিলেক্ট হিজ আৰ এক্সামিনেশ্যন ভেন্যু ডিষ্ট্ৰিক্ট ডিউৰিং ফিলিং আপ অনলাইন এপ্লিকেশ্যন ফৰ্ম এপ্লিকেশ্যন কৰাৰ সময়ত তেওঁলোকে সেই এক্সামিনেশ্যন ভেন্যু চিলেক্ট কৰিব লাগিব মই ইতিমধ্যে কৈছিলোঁ আৰু যিটো 10 নম্বৰ পইণ্ট সেইটো হৈছে যে তেওঁলোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো থাকিব লাগিব এপ্লাই কৰাৰ সময়ত সেইটো দিব লাগিব তেতিয়াহে তেওঁলোকৰ application process to valid hobo however those who have applied for the registration number but not yet received they will also be allowed to apply but they have to obtain employment exchange registration number mandatorily before appointment so ji hokolor employment exchange registration number ase tenokor kono problem nai kintu ji homohe apply korise kintu tenoke he number to poa nai so tetia tenoke etia apply kora homoy napalo tenok consider kora hobo kintu jetia verification hobo before appointment so tetia tenokor he number to employment exchange number to kintu lagibo আৰু যি 11 নম্বৰ পইণ্ট সেইটো হৈছে will be a common recruitment test for all graduate and post graduate teacher both for government and provincial school hence a final merit list will be prepared in respect of government and provincial school so কি হ'ব 11 নম্বৰ পইণ্টটো হৈছে যে এক্সাম দুটা অনুষ্ঠিত হয় এটা এক্সামে অনুষ্ঠিত হ'ব গ্ৰেজুৱেট আৰু পোষ্ট গ্ৰেজুৱেট টিচাৰৰ কাৰণে কমন এটা এক্সামে হ'ব আপোনালোকে গম পায় যে BTR যিটো এক্সাম হৈছে তাত হয়তো দুটা হৈছে আগবেলা পিছবেলা GT আৰু PGT কাৰণে কিন্তু ইয়াত এটা এক্সামে অনুষ্ঠিত হ'ব গ্ৰেজুৱেট আৰু পোষ্ট গ্ৰেজুৱেট টিচাৰ কাৰণে আৰু কি হ'ব ফৰ ভেৰিফিকেশ্যন অফ কোৱালিফিকেশ্যন এণ্ড আদাৰ particulars of the candidates a draft merit list will be published with a ratio of 2 candidates against 1 vacancy thereafter after verification a final merit list will be prepared from the draft merit list as per the outcome of the verification report and as per the merit in the draft merit list in the ratio of 1:1 so প্ৰথমতে আমাক কৈছিল যে প্ৰতিটো পোষ্টৰ এগেইনষ্টত এজন কেণ্ডিডেট সিলেক্ট কৰা হ'ব এজনে সিলেক্ট কৰা হ'ব কিন্তু যি মেৰিট লিষ্ট হয় এখন ড্ৰাফট মেৰিট লিষ্ট ওলাব প্ৰথমতে সেইখনত যিমান নাম্বাৰ অফ পোষ্ট হয় তাৰ দুগুণ অৰ্থাৎ 1:2 হিচাপে মেৰিট লিষ্টখন প্ৰকাশ পাব এখন ড্ৰাফট মেৰিট লিষ্ট হয় ফাইনেলখন নহয় চ' যদি নাম্বাৰ অফ পোষ্ট 100টা আছে তেতিয়াহ'লে আপোনালোকৰ 200জন মানুহক ভেৰিফিকেশ্যনৰ কাৰণে মাতিব যদি তাত ধৰক 5জন মানুহ বা 10জন মানুহ কেঞ্চেল হৈ গ'ল চ' সেই 190জন বাকী যিমানজন কেঞ্চেলত হয়তো নহ'বও পাৰে যিমানজন কেঞ্চেল হয় সেইখিনি বাদ দি পেলাই যদি যিমানটা পোষ্ট ধৰক 100জন মাতিছে 100টা পোষ্টৰ এগেইনষ্টত 200জন মাতিছিলে যদি 10জন কেঞ্চেল হৈ যায় চ' সেই 190জনৰ পৰা প্ৰথম 100জনক লৈ পেলাই তেওঁলোকৰ ফাইনেল মেৰিট লিষ্টটো মৰা হ'ব কিন্তু ভেৰিফিকেশ্যনৰ কাৰণে দুগুণে মাতিব কিন্তু যিখন ফাইনেল মেৰিট লিষ্ট হ'ব তাত যিমানটা নাম্বাৰ অফ পোষ্ট হয় মেৰিট লিষ্টত নাম এপ্লিকেণ্ট থাকিব আৰু বাকি যেটো প্ৰিপাৰেচন অফ মেৰিট লিষ্টৰ ক্ষেত্ৰত মেৰিট লিষ্ট অফ কেণ্ডিডেটছ ফৰ গ্ৰেজুৱেট টিচাৰ পোষ্ট গ্ৰেজুৱেট টিচাৰ চেল বি বেছড অন দ্য টোটেল মাৰ্কছ অবটেইন ইন দ্য টেট কাম ৰিক্ৰুটমেণ্ট টেষ্ট এণ্ড এজ পাৰ চিলেকশ্যন ক্ৰাইটেৰিয়া মেনশ্যন ইন দ্য আৰ্লিয়াৰ এডভাৰটাইজমেণ্ট অলৰেডি কৈছিলে কেনেদৰে চিলেক্ট কৰিব বুলি এডভাৰটাইজমেণ্টত চ' এইটো মাৰ্কছ বেচিছত হ'ব বাকী সেই 10 মাৰ্কছটো এক্সট্ৰা আৰু বাকী যি 140 মাৰ্কছৰ ৰিটেন এক্সামিনেশ্যন চ' তাৰ ওপৰত বেছ কৰি যাৰ মাৰ্কছ বেছি সেইটো আৰু লগতে কেটেগৰী ৱাইজ ডিষ্ট্ৰিবিউশ্যনটো মিলাই আপোনালোকৰ মেৰিট লিষ্টখন প্ৰকাশ কৰা হ'ব আৰু যেটো সেকেন্ড পইণ্ট হেতু চাওক ফৰ সিলেকশ্যন অফ দ্য লাষ্ট কেণ্ডিডেট অফ ডিটাৰমাইনিং মেৰিট লিষ্ট চ' লাষ্ট কেণ্ডিডেটৰ ক্ষেত্ৰত দিয়া আছে ইমান ইম্পৰ্টেণ্ট নহয় এইটো একদম এক্সট্ৰিম পৰ্যায়ত যেতিয়া দুজন মানুহে ইকুৱেল মাৰ্কছ পায় কিন্তু এটা পোষ্ট আছেগে ধৰক আপোনালোকৰ 100টা পোষ্ট আছে 99টা ফেইল হৈ গ'ল কিন্তু সেই 100 নম্বৰ পোষ্টৰ এগেইনষ্টত দুজন মানুহ আছে যাৰ মাৰ্কছ একেই
সো সেইটোৰ ক্ষেত্ৰত মাৰ্কছটো বেলেগ হ'লে অবভিয়াছলি বেছিজনে পাব, কিন্তু ইকুৱেল হোৱাৰ ক্ষেত্ৰত কি হ'ব, যদি যাৰ বয়স বেছি হয় ছেকেণ্ড পইণ্টটো তেওঁক চিলেক্ট কৰাব, কাৰণ তেওঁৰ হয়তো যিহেতু আৰু চাকৰিৰ কাৰণে এপ্লাই কৰা বয়স কম থাকিব, বয়স কম জনতকৈ, চ' তেওঁক প্ৰিফাৰ কৰাব। আৰু তেতিয়াও যদি ইকুৱেল, যদি সেইটো ক্ষেত্ৰতো যদি ইকুৱেল এজ পায়, ইমান কোইনচিডেঞ্চ নহয় সাধাৰণতে, আৰু তেনেকুৱা ক্ষেত্ৰত যদি হৈ যায় ইনকেছ, তেতিয়া ড্ৰ কৰা হ'ব। আৰু 14 নম্বৰ যিটো পইণ্ট হয়, চ' 14 পইণ্টটো হৈছে, দ্য কেণ্ডিডেট অলৰেডি গট চিলেকশ্যন ইন দ্য পোষ্ট অফ পোষ্ট গ্ৰেজুৱেট টিচাৰ শ্বেল নট বি কনচিডাৰ্ড এগেইন ফৰ দ্য পোষ্ট অফ গ্ৰেজুৱেট টিচাৰ। চ' যিসমূহ কেণ্ডিডেটে, ধৰি লৈছোঁ এগৰাকী ষ্টুডেণ্ট আছে, তেওঁৰ মাষ্টাৰ্ছ আছে আৰু লগতে B.Ed আছে, চ' তেওঁ যদি অলৰেডি পোষ্ট গ্ৰেজুৱেট টিচাৰ যদি তেওঁ PGT কাৰণেও এপ্লাই কৰিছিল বা GT কাৰণে কৰিছিল, যিটো কম্বাইন টেষ্ট হৈছিলে, এটা টেষ্টতো এটাই হ'ব ধৰক, সেইটো কাৰণে যিহেতু টেষ্ট এটাই হ'ব, আৰু তাত যিহেতু তেওঁ যদি 100টা পোষ্টত আছে ধৰক PGT কাৰণে আৰু 1000 আছে GTৰ কাৰণে, যদি তেওঁ সেই PGTত যদি পাই যায়, চ' তেওঁৰ নামটো পুনৰ GTত নাহে, কাৰণ তেওঁ অবভিয়াছলি প্ৰিফাৰেঞ্চটো PGTয়ে দিব, যিহেতু তাত সকলো ফালৰ পৰা সুবিধাসমূহ বেছি। 15 পইণ্ট হৈছে, একৰ্ডিং টু মেৰিট পজিশ্যন দ্য ভেকেঞ্চিজ অফ গভৰ্ণমেণ্ট স্কুলছ উইল বি ফিল্ড ফাৰ্ষ্ট ফ্ৰম দ্য মেৰিট লিষ্ট এণ্ড দেয়াৰ আফটাৰ পোষ্ট অফ প্ৰভিঞ্চিয়েল স্কুলছ উইল বি ফিল্ড। চ' আপোনালোকে ভেকেঞ্চিসমূহ দেখিছিলে, প্ৰভিঞ্চিয়েলাইজৰ কিমান বা গভৰ্ণমেণ্টৰ কিমান, PGTৰ হওক বা GTৰ হওক। চ' সেই প্ৰথমতে গভৰ্ণমেণ্ট স্কুলসমূহৰ ভেকেঞ্চি ফিল কৰা হ'ব, আৰু গভৰ্ণমেণ্ট স্কুলসমূহৰ ভেকেঞ্চি ফিল কৰাৰ পাছত যিসমূহ প্ৰভিঞ্চিয়েলাইজ স্কুল হয় তাৰ ভেকেঞ্চি ফিল কৰা হ'ব। যদি 100টা পোষ্ট আছে, তাৰে 5টা যদি আছে গভৰ্ণমেণ্টৰ কাৰণে, 95টা যদি প্ৰভিঞ্চিয়েলাইজৰ আছে, টপ 5 কেণ্ডিডেট হয়, তেওঁলোকক গভৰ্ণমেণ্টত দিয়া হ'ব ফাৰ্ষ্ট, দেন 6 নম্বৰৰ পৰা প্ৰভিঞ্চিয়েলাইজত দিয়া হ'ব। চ' 16 নম্বৰ পইণ্টটো, দ্য আদাৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন ষ্টিপুলেটেড ইন দ্য আৰ্লি এডভাৰটাইজমেণ্ট উইল ৰিমেইন দ্য ছেইম। যিসমূহ আদাৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন আছিলে এডভাৰটাইজমেণ্টখনত প্ৰকাশ পাইছিলে আগতে 28 ডিচেম্বৰৰ, আপোনালোকে গম পায়। চ' সেইখনত যিসমূহ টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে সেইসমূহে বাকী, ইয়াত যিসমূহ মেনশ্যন নাই অলৰেডি 15লৈকে, চ' সেই বাকী যিসমূহ টাৰ্মছ আছিলে সেইসমূহ টাৰ্মে একেই থাকিব, সেই টাৰ্মসমূহে গণ্য কৰা হ'ব। চ' আজিৰ ভিডিঅ'টো ইমানেই। আপোনালোকে যদি PGTৰ কাৰণে PGT বা GTৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে, তেতিয়াহ'লে আমাৰ এইটো চেনেল ছাবস্ক্ৰাইব কৰি দিব পাৰে। চ' দেখিব পাৰিছে আপোনালোকে, আমি পেডাগজিৰ ভিডিঅ'সমূহ লৈ আহিম ইউটিউব চেনেলত, বা আছামিজ পিপুলৰ হওক বা ইংলিছৰ ভিডিঅ'সমূহ লৈ আহিম। চ' আপোনালোকে ফ্ৰী ভিডিঅ'সমূহৰ কাৰণে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু লগতে যদি কোৰ্চত এনৰল কৰিব বিচাৰে, তেতিয়াহ'লে এই যিটো কণ্টেক্ট নাম্বাৰ আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে, 8404096953, চ' সেই কণ্টেক্ট নাম্বাৰটোত কল বা হোৱাটছআপ কৰিলে আপোনালোকে গম পাব কেনেদৰে এনৰল কৰিব পাৰে, বা কোৰ্চসমূহত কি পোৱা যাব, ভিডিঅ'ছ, ৰেকৰ্ডেড ভিডিঅ'ছ হওক বা টেষ্ট হওক বা মক টেষ্ট, আৰু লগতে নোটছ আৰু MCQs কেনেদৰে পাব, কেনেদৰে এভেইল কৰিব পাৰিব, সেইটো গম পাব। চ' লিমিটেড পিৰিয়ড অফাৰ হয়, আপোনালোকে সোনকালে এনৰল কৰি ল'ব পাৰে। আৰু যিটো ডাইৰেক্টলি আপোনালোকে প্লে ষ্ট'ৰত গৈও এপটো ইনষ্টল কৰি ল'ব পাৰিব। আমাৰ ৱেবছাইটৰ লিংকো আছে, মই ডিছক্ৰিপশ্যনত দি দিম, লগতে এপ্লিকেশ্যনৰ লিংকটো ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাই ল'ব পাৰিব। ইনষ্টল ডাইৰেক্টলি কৰিব পাৰে যিসমূহ এণ্ড্ৰইড ইউজাৰ আছে, আৰু যিসমূহৰ আইফোন আছে, এণ্ড্ৰইড নাই, চ' তেওঁলোকে ৱেবছাইটত ভিউ কৰিব পাৰিব। চ' আজিৰ ভিডিঅ'টো ইমানেই। আপোনালোকে হয়তো ভিডিঅ'টো চাই উপকৃত হ'ল কিছু পৰিমাণে হ'লেও, আৰু যদি ভিডিঅ'টো হেল্পফুল যেন লাগিল, তেতিয়াহ'লে আপোনালোকৰ যিসমূহ বন্ধুৱে GT বা PGTৰ কাৰণে এপ্লাই কৰিছে বা এপ্লাই কৰিবলৈ গৈ আছে, চ' তেওঁলোকৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। থেংক ইউ।